একো কামেই কৰা নাই আৰু মোদিয়ে আজিয়ে শপথ লোৱাটো মই বিচাৰিছিলোঁ এতিয়া এনেদৰে মন্তব্য কৰিছে নীতিশ কুমাৰে হবিস্তাৰে খবৰ আপোনালোকৰ মাজলৈকে লৈ আহিছোঁ আৰু ইতিমধ্যে আমি জনাইছোঁ খবৰ এতিয়া দেখিবলৈ পোৱা গৈছে নীতিশ কুমাৰে মন্তব্য কৰিছে মইতো আজিয়েই মোদিয়ে শপথ লোৱাটো বিচাৰিছিলোঁ এইবাৰ ইফল সিফল হোৱাবোৰ অহাবাৰত সকলোৱে হাৰিব বিৰোধীয়ে দেশৰ বাবে কোনো কামেই কৰা নাই বুলি ইতিমধ্যে মন্তব্য কৰিছে নীতিশ কুমাৰে মন্তব্য কৰিছে আমি মিলিজুলি কাম কৰিম আৰু ইতিমধ্যে এই মন্তব্য কৰিছে নীতিশ কুমাৰে আৰু লগতে অভিনন্দন জনাইছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এতিয়া অভিনন্দন জনাইছে নীতিশ কুমাৰে যিহেতু তৃতীয়বাৰৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে মোদীৰ এয়া তৃতীয় কাৰ্যকাল হ'বলৈ গৈ আছে আৰু তেওঁ শপত গ্ৰহণৰ অনুষ্ঠানৰ বাবে নিমন্ত্ৰিত লোকৰ তালিকা কেইবা শতাধিক আৰু তাৰ মাজতে এতিয়া দেখিবলৈ পোৱা গৈছে নীতিশ কুমাৰে এতিয়া মন্তব্য কৰিছে যে মই আজিয়েই মোদীয়ে শপত লোৱাটো বিচাৰিছিলোঁ আৰু এইবাৰ ইফল সিফল হোৱাবোৰ অহাবাৰত সকলোৱে হাৰিব বুলি ইতিমধ্যে নীতিশ কুমাৰে মন্তব্য কৰিছে বিৰোধীয়ে দেশৰ বাবে কোনো কামেই কৰা নাই বুলি মন্তব্য কৰিছে নীতিশ কুমাৰে অভিনন্দন জনাইছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এতিয়া অভিনন্দন জনাইছে আৰু একেলগে মিলিজুলি দেশত যিসমূহ কাম কৰিব সেই কামসমূহ একেলগে মিলিজুলি কৰিব বুলি ইতিমধ্যে মন্তব্য কৰিছে নীতিশ কুমাৰে মন্তব্য কৰিছে আৰু এই নীতিশ কুমাৰে যি মন্তব্য কৰিছে ইয়াক লৈ কিন্তু এতিয়া দেশজুৰি চৰ্চা আমি আপোনালোকক জনাইছোঁ খবৰ এতিয়া দেখিবলৈ পোৱা গৈছে যিহেতু নীতিশ কুমাৰে মন্তব্য কৰিছে যে মই আজিয়েই মোদীয়ে শপত লোৱাটো বিচাৰিছিলোঁ আৰু এইবাৰ যে ইফল সিফল পৰি আছে অহাবাৰত সকলোৱে হাৰিব বিৰোধীয়ে দেশৰ বাবে কোনো কামেই কৰা নাই বুলি ইতিমধ্যে মন্তব্য কৰিছে নীতিশ কুমাৰে আৰু মিলিজুলি কাম কৰিম বুলি কৈছে নীতিশ কুমাৰে লগতে অভিনন্দন জনাইছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অভিনন্দন জনাইছে আৰু কি কি কৈছে নীতিশ কুমাৰে সেয়া আমি আপোনালোকৰ মাজত লৈ আহিছোঁ आज देश बहुत आगे बढ़ेगा अब बिहार उहार का भी तो सब काम हो ही जाएगा जो कुछ भी बचा हुआ है उसको ही कर देंगे सबसे पुराना इलाका है तो इसीलिए हम लोग तो पूरे तौर पर हर तरह से जो आप चाहिएगा उस काम के लिए हम लोग लगे रहेंगे और बहुत अच्छा होगा अब जितने लोग साथ हुए हैं अब बहुत अच्छा है और सब लोग बहुत अच्छे ढंग से अपनी बात कर रहे हैं तो सब लोग ठीक है हम मिल करके सब लोग चलेंगे और हम लोग पूरा आपके साथ रहेंगे और आप पूरे देश को कितना आगे बढ़ाएंगे ये बहुत खुशी की बात होगी यही हम लोगों को कहना है और मेरा आग्रह यही है कि जल्दी से जल्दी आपका काम शुरू हो जाए शपथ ग्रहण हो जाए अब आप इतवार को करने वाले हैं तो हम तो चाहते थे कि आजो हो जाता तो अच्छा था लेकिन आपकी जब इच्छा है तो जब भी हो जितना तेजी से काम हो जाए तो बहुत अच्छा है और बहुत अच्छा रहेगा अब इस बार हम लोगों का इससे बड़ी खुशी होगी और पूरे देश में इसका बहुत ज्यादा फायदा है इधर उधर कोई करना चाहता है उसको कोई लाभ नहीं है तो इसीलिए मैं आपका अभिनंदन करता हूं और आपके नेतृत्व में सब लोग काम करेंगे सब लोग चलेंगे इन्हीं सब लोगों के साथ और आप सब लोग इतना खुशी हैं सब पार्टी के लोग मैं उनका भी अभिनंदन करता हूं और यही कहूंगा कि हम सब लोग इनके साथ रहेंगे और एक साथ होकर के जो कुछ भी करेंगे इनकी बात को मानते हुए हम लोग आगे चलेंगे इन्हीं शब्दों के साथ बहुत बहुत धन्यवाद आज देश बहुत आगे बढ़ेगा अब बिहार उहार का भी तो सब काम हो ही जाएगा जो कुछ भी बचा हुआ है उसको भी कर देंगे মই বিচাৰিছিলোঁ বুলি মন্তব্য কৰিছে অৰ্থাৎ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজিয়ে শপত লোৱাটো বিচাৰিছিল নীতিশ কুমাৰে আৰু যি এইবাৰ ইফাল সিফাল কৰি আছে তেওঁলোকে অহাবাৰ সকলোৱে পাল্টি মাৰিব সকলোৱে হাৰিব বুলি ইতিমধ্যে মন্তব্য কৰিছে আৰু বিৰোধীয়ে দেশৰ বাবে কোনো ধৰণৰ কাম কৰা নাই আৰু আমি মিলিজুলি কাম কৰিম আগন্তুক দিনত আগন্তুক আহিবলগীয়া যি দিন আছে সেই দিনসমূহত আমি একেলগে কাম কৰিম বুলি মন্তব্য কৰিছে আৰু লোকসভা নিৰ্বাচনত NDA বিজয়ৰ হেট্ৰিক অৰ্জন কৰিছে নীতিশ কুমাৰ চন্দ্ৰবাবু নাইডুৰ সহায়ত মোদী চৰকাৰৰ 3.0 শপত ল'বৰ বাবে যিহেতু এতিয়া শপত লৈছে আৰু এইবাৰ কিন্তু মোদী চৰকাৰ 3.0ৰ পথ সহজ নহ'ব বুলিও ইতিমধ্যে জানিব পৰা গৈছে লগতে কেইবাজনেও যিহেতু এতিয়া মন্তব্য কৰা পৰিলক্ষিত হৈছে আৰু শেহতীয়াভাৱে
শেহতীয়াভাৱে আমি আপোনালোকক জনাইছো যে জনসেনাৰ মুৰব্বী পৱন কল্যাণে ইতিমধ্যে মন্তব্য কৰিছে যে নৰেন্দ্ৰ মোদীয়ে সঁচাকৈয়ে দেশবাসীক অনুপ্ৰাণিত কৰে, মোদীয়ে শাসনত থকালৈকে দেশে কাৰো ওচৰতে আঁঠু ল'ব নালাগে বুলি ইতিমধ্যে মন্তব্য কৰিছে জনসেনাৰ মুৰব্বী পৱন কল্যাণে ইতিমধ্যে মন্তব্য কৰিছে আৰু সেই মন্তব্য আপোনালোকৰ মাজত লৈ আহিছো। Minister Shri Narendra Modi ji, my heartfelt wishes on behalf of Janasena, and I'm fortunate and grateful for giving this opportunity to be here. It started in 2014 in the same place. An honorable Chandrababu Naidu ji said, we're going to see Modi ji to rule this country for 15 years, and it's happening, sir. Chandrababu ji, your prophecy came true. Modi ji, you truly inspired the nation. As long as you are the Prime Minister of this country, our country will never bow down to anyone, sir. The mighty Prime Minister Narendra.